গুৱাহাটী মহানগৰীত অকল্পনীয় হাৰত বৃদ্ধি অপৰাধ। বিগত এটা সপ্তাহত 15টাকৈ চেইন কাঢ়ি নিয়াৰ ঘটনা। গুৱাহাটীৰ কেৱল এটা অংশৰে বিস্ফোৰক তথ্য এয়া। জনহিতাৰ্থে জনসেৱাৰ্থে অসম আৰক্ষীৰ মূল মন্ত্ৰ, কিন্তু মূল মন্ত্ৰ পাহৰি আৰক্ষী কিহত ব্যস্ত সেয়া একমাত্ৰ আৰক্ষীয়েহে জানে। অপৰাধীৰ টিঘিল ঘিলনিত এক প্ৰকাৰ অস্তিত্বহীন হৈ পৰিছে মহানগৰ আৰক্ষী। য'তে ত'তে যেতিয়াই তেতিয়াই অপৰাধ সংঘটিত কৰি নিৰ্বিঘ্নে আঁতৰি গৈছে অপৰাধী। বহু অপৰাধকাণ্ডৰ দৃশ্যবন্দী হৈছে চিচি কেমেৰাত। সেই চিচি কেমেৰাৰ দৃশ্য চাই হাত সাৱটি বহি ৰৈছে স্মাৰ্ট মহানগৰ আৰক্ষী। 99% ঘটনাৰ বলি হৈছে মহানগৰীৰ মহিলা। অপৰাধীৰ সহজ টাৰ্গেট হৈছে খোজকাঢ়ি যোৱা বৃদ্ধা। ঘূৰি আহি ওচৰাগতৰ যে কাক পাইছোঁ, এনেতেতো মই পিছফালৰ পৰা ধাক্কা মাৰি দিছে। কাৰণ ধাক্কা মাৰি দিওঁতে মই বাগৰি পৰি গৈছোঁ। তেতিয়া ল'ৰাটোৱে আহি মোক সেই চেইনডেল থাপ মাৰি কাঢ়ি লৈ গৈছে। তাৰপিছত পিষ্টল এটা আছে হাতত, পিষ্টলটো মই বুকত থৈছে। তাতে মই পিষ্টলটোৱে আৰু হাতখিনি তাকে এনেকৈ গুচাই দিছোঁ। সাধাৰণ ৰাইজক নিৰাপত্তা দিয়াত চূড়ান্তভাৱে ব্যৰ্থ হৈছে তথাকথিত শক্তিশালী গুৱাহাটী আৰক্ষী। এতিয়া মোক চেইন নালাগে, সেই চোৰটোক ধৰি পেলাই আপোনালোকে যদি শাস্তি দিব পাৰে, ৰাইজে অলপ নিৰাপদে খোজকাঢ়িব পাৰে, এইটোৱে মোৰ আশা। অপৰাধ নিয়ন্ত্ৰণৰ বাবে আৰক্ষী আয়ুক্তকৰণ কৰা হৈছিল গুৱাহাটীত। গোচৰ নিষ্পত্তিৰ পৰা আৰম্ভ কৰি অপৰাধীক কৰায়ত্ব কৰাত সুবিধা হোৱাকৈ 3খন আৰক্ষী জিলা হিচাপে ভগাই দিয়া হৈছিল বৃহত্তৰ গুৱাহাটী মহানগৰীক। পূব গুৱাহাটী আৰক্ষী জিলা, পশ্চিম গুৱাহাটী আৰক্ষী জিলা আৰু মধ্য গুৱাহাটী আৰক্ষী জিলাত পূৰ্বে মাত্ৰ এগৰাকী জ্যেষ্ঠ আৰক্ষী অধীক্ষকৰ দ্বাৰা পৰিচালিত গুৱাহাটীৰ 3 আৰক্ষী জিলাত এতিয়া থাকে 3জনকৈ আৰক্ষী অধীক্ষক। সমান্তৰালকৈ সমগ্ৰ গুৱাহাটী মহানগৰী প্ৰায় 3 গুণলৈ বৃদ্ধি কৰা হৈছে আৰক্ষীৰ বল। তাৰ পাছতো সুৰক্ষিত নহয় মহানগৰীৰ মানুহ আৰু মানুহৰ সম্পত্তি। বাইকত অহা দুৰ্বৃত্তই বিনা দ্বিধাই কাঢ়ি নিছে মহিলাৰ ডিঙিৰ চেইন। এসপ্তাহত 15টাকৈ ঘটনা সংঘটিত হৈছে কেৱল পূব গুৱাহাটী আৰক্ষী জিলাত। এনে হয়তো অজস্ৰ অপৰাধ প্ৰতিদিনেই সংঘটিত হৈ আহিছে স্মাৰ্ট গুৱাহাটীত, কিন্তু আৰক্ষীৰ লজ্জাজনক নিৰ্লিপ্ততাৰ বাবে বাৰে বাৰে সাৰি গৈছে অপৰাধী। এয়াই গুৱাহাটী, এয়াই গুৱাহাটীৰ নাগৰিকৰ নিৰাপত্তা। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশ হালৈৰ সহযোগত ৰবিউল আলমৰ ৰিপৰ্ট, NKTV+।